আজি আমি এটা গোপন সূত্ৰে এটা খবৰ পালোঁ, ল'ৰা এজনে চৰি ড্ৰাগছ দুটা কিছুমান বস্তু ড্ৰাগছৰ লগত আৰু কিছুমান বস্তু কঢ়িয়াই আনিছে বুলি গম পাইছিলে, বিক্ৰী কৰিবলৈ আহিছিলে। ইতিমধ্যে এছ এছ বি টীমৰ লগত জইণ্টলি আমি এটা অপাৰেশ্যন চলালোঁ। অপাৰেশ্যন চলাই আহি চাবেদ আলী নামৰ ল'ৰাজনক আমি কাৰেক্ট কৰিলোঁ আৰু তেওঁৰ পজিশ্যনৰ পৰা আমি দুটা চফ্ট কেছ পালোঁ। দুটা চফ্ট কেছত আপোনাৰ নিয়াৰ এবাউট 31 গ্ৰাম, অলপমান কম হ'ব 31 গ্ৰামতকৈ, আমি এক্সেল ৱেটটো কৈছোঁ। সেইখিনি আমি ড্ৰাগছ ৰিকভাৰী ছাছপেক্টেড ব্ৰাউন চুগাৰ ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ, ল'ৰাজনক কাৰেক্ট কৰিছোঁ আৰু বাকী ফাৰ্দাৰ যিখিনি প্ৰচেছ কৰিবলৈ আমি হেল্প কৰিম। কিমানখিনি ড্ৰাগছ এইটো নিয়াৰ এবাউট 31 গ্ৰাম, সেইটো আমি তদন্ত গম পাম বাৰু, সেইটো পিছত আমি জনাম বাৰু। এইটো আমি এতিয়া সোধ পোছ কৰি আছোঁ, এইটো ভেলুৱেশ্যনটো চাব লাগিব। একচুৱেলি মানে বস্তুটো কি, একচুৱেলি আমি ছাছপেক্টে কৰিছোঁ যদি ব্ৰাউন চুগাৰ হয় নে হিৰইন হয়, সেইটো আমি বস্তুটো একজেক্ট বস্তুটো এচাৰ্টেইন কৰাৰ পিছতহে আমি মানে ৰেটটো আমি ক'ব পাৰিম, ভেলুটো ক'ব পাৰিম। এতিয়া খুব মানে প্ৰিলিমিনাৰী ষ্টেজত আছে, আমি বস্তুটো হেৰি কৰিছোঁ। অঁ না, আমি সেই হিচাপে আমাৰ যিখিনি অভিযান চলাবলগীয়া আছে আমি চলাই আছোঁ। আপোনাৰ দেখিছে আমি ধৰিবলৈ বাৰে বাৰে সক্ষম হৈ আছোঁ, যোৱা কেইদিন আগতে এটা ধৰা হৈছিল। আজি আমি এটা মানে গোপন সূত্ৰে এটা খবৰ পালোঁ, ল'ৰা এজনে চৰি ড্ৰাগছ দুটা মানে কিছুমান বস্তু ড্ৰাগছৰ লগত আৰু কিছুমান বস্তু কঢ়িয়াই আনিছে বুলি গম পাইছিলে, বিক্ৰী কৰিবলৈ আহিছিলে। ইতিমধ্যে এছ এছ বি টীমৰ লগত জইণ্টলি আমি এটা অপাৰেশ্যন চলালোঁ। অপাৰেশ্যন চলাই আহি চাবেদ আলী নামৰ ল'ৰাজনক আমি কাৰেক্ট কৰিলোঁ আৰু তেওঁৰ পজিশ্যনৰ পৰা আমি দুটা চফ্ট কেছ পালোঁ। দুটা চফ্ট কেছত আপোনাৰ নিয়াৰ এবাউট 31 গ্ৰাম, অলপমান কম হ'ব 31 গ্ৰামতকৈ, আমি এক্সেল ৱেটটো কৈছোঁ। সেইখিনি আমি ড্ৰাগছ ৰিকভাৰী ছাছপেক্টেড ব্ৰাউন চুগাৰ ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ, ল'ৰাজনক কাৰেক্ট কৰিছোঁ আৰু বাকী ফাৰ্দাৰ যিখিনি প্ৰচেছ কৰিবলৈ আমি হেল্প কৰিম। কিমানখিনি ড্ৰাগছ এইটো নিয়াৰ এবাউট 31 গ্ৰাম, সেইটো আমি তদন্ত গম পাম বাৰু, সেইটো পিছত আমি জনাম বাৰু। এইটো আমি এতিয়া সোধ পোছ কৰি আছোঁ, এইটো ভেলুৱেশ্যনটো চাব লাগিব। একচুৱেলি মানে বস্তুটো কি, একচুৱেলি আমি ছাছপেক্টে কৰিছোঁ যদি ব্ৰাউন চুগাৰ হয় নে হিৰইন হয়, সেইটো আমি বস্তুটো একজেক্ট বস্তুটো এচাৰ্টেইন কৰাৰ পিছতহে আমি মানে ৰেটটো আমি ক'ব পাৰিম, ভেলুটো ক'ব পাৰিম। এতিয়া খুব মানে প্ৰিলিমিনাৰী ষ্টেজত আছে, আমি বস্তুটো হেৰি কৰিছোঁ। অঁ না, আমি সেই হিচাপে আমাৰ যিখিনি অভিযান চলাবলগীয়া আছে আমি চলাই আছোঁ। আপোনাৰ দেখিছে আমি ধৰিবলৈ বাৰে বাৰে সক্ষম হৈ আছোঁ, যোৱা কেইদিন আগতে এটা ধৰা হৈছিল।